হাজৰিকাৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি 25 ডিচেম্বৰ খ্ৰীষ্টমাছ, আজি আমাৰ চোতালত খানা চলি আছে, গতিকে আপোনালোকক দেখাই দিওঁ আমাৰ আজি খানাৰ আয়োজন কি হৈ আছে। এইবাৰ 31টো আমাৰ নহ'ব চাগে, কাৰণ শনিবাৰ পৰিছে, শনিবাৰ আমাৰ নিৰামিষ নে, সেইকাৰণে শনিবাৰে আমি পিঁয়াজো নাখাওঁ, গতিকে সেইকাৰণে আজি 25 তাৰিখে খ্ৰীষ্টমাছটোৰ খানা চলি আছে বাহিৰত। গতিকে এতিয়া খানাখন দেখাম বলক, গৈ আছো এতিয়া বাহিৰত গৈ আছো। তাৰমানে মই ইফালে আকৌ কালি তুমি এটা খিচিৰি খাইছে বাইদেউ, ভিডিঅ' কৰক, ভিডিঅ' কৰি আছো বৌয়ে, ৰান্ধি আছে ৰান্ধনীয়ে, মাছ ভাজি আছে, এইফালে কি আছে, দালি চম্ভাৰ মাংস আছে, আৰু হাঁহি আছে, সেইফালে হাঁহি আছে, এয়া কি বেঙেনা কাটি আছে, এই বেঙেনা কাটি আছে, মাছৰ তেলেদি হ'ব বেঙেনা, মই আধা আদা আদা নহৰু গুচাওঁ, আদা নহৰি মই চলাম, 31ৰ খানা চলি আছে, 31 নহয় আজি 25 ডিচেম্বৰ, আজি 25 ডিচেম্বৰ খানা খাই আছে। দালি চম্ভাৰ মানা হৈ গ'ল আমাৰ, এয়া আমাৰ মাছ ভাজি আছে, মাছখিনি দেখিয়ে খাওঁ খাওঁ লাগিছে, ভাজা মাছ, মই নাখাওঁ মাছ, এনে কৈছোঁ। মাছৰ তেল, বেঙেনা পিঠা, এইফালে আৰু আমাৰ চোতালত জুই ধৰা হৈছে, ইয়াতে মানে মানুহখিনি আৰু চবে জুই পুৱাই আলোচনাত মগ্ন এতিয়া। এয়া মটৰ মই লৈ গৈ আছোঁ, তাতে মই মটৰেদি মানে কি মাছ বনাব, সেইকাৰণে মই মটৰ আৰু পিঁয়াজখিনি লৈ গৈ আছোঁ এতিয়া, আৰু বিলাহী মটৰেদি তাতে মাছ বনাব, মই এতিয়া বাহিৰত গৈ আছোঁ, গৈ পেলাই আৰু খানাৰ তলতে গৈ আছোঁ মই এতিয়া। আৰু এইফালে আৰু আমাৰ যেতিয়া এই কেৰামত ব্যস্ত, এই চচমা তচমা ওলাই লৈছে, এতিয়া মানে কেৰাম খেলি থাকিব আৰু, জুইৰ ওচৰত বহি বহি আমেজ লৈ লৈ কেৰামত মানে বিজি হৈ যাব। এয়া মাংস হৈ আছে আমাৰ, এইফালে মাংস হৈ আছে, এইফালে মাছ নাখাওঁ যে, সেইকাৰণে ধুনীয়া হৈছে, টেষ্ট হৈছে,
কিমান পানী কোনোবাই জানো জুখিছেনে আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী কোনোবাই জুখিছেনে আকাশতে কিমান তৰা কোনোবাই লিখিছেনে লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি আছে ভৰি নাযাবা দে পাহৰি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি আৰু আমি হুম